আমি যেহেতু পুরী আইছো, পুরীত আহি পেলাই বৃন্দাবন নাইলে কোনো হেৰি নহব, সেইটো কাৰণে আমি বৃন্দাবনলৈ আহিছো। বৃন্দাবনৰ ভিতৰভাগ আমি দেখুৱাম বলকচোন, বৃন্দাবনৰ ভিতৰফালে সোমাই গৈছোঁ। এয়া গণেশ মূৰ্তি হয়, ইয়াতে আহি পাইছোঁ। ইয়াত টিকেট ল'ব লাগিব 10 টকা দি পেলাই ভিতৰলৈ সোমোৱা টাইমত। এয়া ভিতৰভাগলৈ সোমাই গৈছোঁ, সুন্দৰভাৱে চিত্ৰাঙ্কন কৰি থোৱা আছে। এয়া বৃন্দাবন হয়, এয়া কৃষ্ণই পৰ্বত দাঙি থকা দৃশ্য। যেতিয়া কৃষ্ণ ইন্দ্ৰদেৱে যেতিয়া চাব লৈছিলে, পৰীক্ষা চাইছিলে, আৰু কৃষ্ণই মানে হেৰি কৰা সেই দৃশ্যসমূহ ইয়াতে আছে। পৰ্বতখন দাঙি থকা অৱস্থা মুহূৰ্তখিনি, এয়া শ্ৰীকৃষ্ণই ৰাসলীলা কিছু আৱাস প্ৰতিফলিত কৰিছে বৃন্দাবনত। বৃন্দাবনৰ ভিতৰ ভাগ আপোনালোকক দেখুৱাই আছো। বৃন্দাবনৰ ভিতৰৰ ভাগটো ইয়াতে মাছো আছে, পানীখিনি বৃন্দাবনৰ গোটেই ভিউটো আমাৰ দেখুৱাবলৈ চেষ্টা কৰি আছোঁ, গোটেইখিনি যিমানটো পাৰোঁ। ফটোটো খোলা আছে।